হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আজি আকৌ এটি নতুন এমব্ৰইডাৰী হোপৰ ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি ভিডিঅ'টো একদম চিম্পল হয়। ডিজাইনটো একচুৱেলি বহুত চিম্পল হয়। আপোনালোকে যদি কোনোবা নতুনকৈ শিকিব বিচাৰে তেতিয়াহ'লে চাব পাৰে। বহুত বেছি ইজি প্ৰচেছত বনাইছোঁ। মাত্ৰ এজনী ছোৱালীৰ মানে কেনেকৈ বনাব লাগে সেইটো। আজি বেলেগ মই কাপোৰৰ ইউজ নকৰোঁ, কাপোৰ লগাব লগা পদ্ধতি নহয়। আজি যি কৰিম সকলোবোৰ সূতাৰে কৰিম। এয়া প্ৰথমতে মই কলমেৰে লিখি লৈছোঁ। মই নৰ্মেল কটনৰ কাপোৰ ইউজ কৰিছোঁ। আপোনালোকে কাপোৰটো একচুৱেলি ভাল হ'ব লাগে, তেতিয়া চিলাওঁতে যাতে প্ৰব্লেম নহয়, নহ'লে টানি থাকিব লগা হ'লে অকণমান মানে ফাটি যোৱাৰ চান্সটো থাকে অলপ কমজোৰি কাপোৰ হ'লে। এনেকৈ মই প্ৰথমতে লিখাটো চিলাই লৈছোঁ। একদম চিম্পল হয়, লাভ ইয়ৰ চেল্ফ, মাত্ৰ দুটাই লাইন হয়। আৰু এইটো স্পেচিয়েল বনাবৰ কাৰণে মই ছাইডত দুটাকৈ দিল বনাই দিছোঁ, যাতে অলপ স্পেচিয়েল দেখে সেইটো। আৰু দিলটো মই ৰঙা সূতাৰে চিলাই ল'ম এনেকৈ। আপোনালোকেও যদি কাৰোবাক গিফ্ট দিব পাৰে কিবা এটা স্পেচিয়েল কৰাৰ কাৰণে, এনেকৈ এমব্ৰইডাৰী হোপ গিফ্ট দিব পাৰে। বহুত ইউনিক হয় এই গিফ্টটো, আৰু হেণ্ডমেড হয় চব, বহুত ভালো লাগে, বহুত স্পেচিয়েলো ফিল কৰে যাক দিওঁ আমি। কাৰণ এইটো কমপ্লিটলি হাতৰ লগত বনোৱা হয়, তো বহুত বেছি স্পেচিয়েলো হয়। বাকীবোৰ ভিডিঅ'ত আপোনালোকে দেখিছেই চাগে, মোৰ এমব্ৰইডাৰীৰ হোপৰ যিবোৰ দৰা কইনা বনোৱা যায় সেইবোৰত মই কাপোৰ লগাই দিওঁ। দৰাৰ স্পেচিয়েলি কইনাৰ যিবোৰ মানে লেহেংগা থাকে সেইবোৰ মই কাপোৰৰ চিলাই দিওঁ। কিন্তু এইটো চিম্পল ছোৱালী হয়, তো মই কাপোৰ লগাব বিচৰা নাছিলোঁ, সেইকাৰণে গোটেইখিনি মই সূতাৰে কৰিছোঁ। এই এমব্ৰইডাৰী হপটো মোক কাষ্টমাৰে বনাব দিয়া আছিলে, সেইকাৰণে ডিজাইনটো মই একচুৱেলি মোক ডিজাইন বাছি দিছিলে, সেইকাৰণে মই এইটোৱে চাই চাই বনাব লগা হৈছে। এইটো মোৰ নিজৰ ডিজাইন নাছিলে, আৰু একচুৱেলি কাষ্টমাৰবোৰে যেতিয়া বনাব দিয়ে তেখেতসকলে বেছিভাগে নিজে ডিজাইন দি দিয়ে, তো আমি নিজে স্পেচিয়েলি ডিজাইনবোৰ বনাব নোৱাৰোঁ। আৰু সেইকাৰণে মই তেনেকৈ ছেইম ডিজাইনৰে বহুত ভিডিঅ' আপোনালোকে হয়তো দেখিছে। আগলৈ মই চেষ্টা কৰিম আকৌ নতুন ডিজাইনত যাতে মই বনাব পাৰোঁ। এতিয়া বৰ্তমান মই যিকেইটা অৰ্ডাৰ আহে তাৰে ভিডিঅ' বনাই দি আছোঁ, কাৰণ তেনেকৈ অলপ সময়ৰ প্ৰব্লেমৰ কাৰণে যিকেইটা অৰ্ডাৰ আহে তাৰে মই ভিডিঅ' বনাই আপোনালোকক দেখাওঁ। এনেকৈ মই গোটেইখিনি ছোৱালীৰ ড্ৰেছৰ কালাৰটো ৰেড কালাৰত ৰাখিছোঁ, আৰু সেইকাৰণে ৰেড কালাৰ সূতাৰে এনেকৈ গোটেই মই বনাই লৈছোঁ। স্কিনৰ কালাৰটোৰ কাৰণে মই পিচ কালাৰটো লৈছোঁ, যিটো ক্ৰীম কালাৰ থাকে সেই কালাৰটো মই ব্যৱহাৰ কৰিছোঁ, আৰু এইটোৰ কাৰণে মই ফেব্ৰিক কালাৰটো লৈছোঁ, আৰু লগতে সৰু ব্ৰাছ এডাল। ড্ৰেছযোৰৰ বৰ্ডাৰ লাইনত মই গোটেইখিনিতে ব্লেক কালাৰ সূতাৰ লগতে এনেকৈ চিলাই দিম। গোটেইখিনি বৰ্ডাৰ লাইনটোতে মই এই ব্লেক কালাৰ সূতাটো ব্যৱহাৰ কৰিম এনেকৈ। আপোনালোকক আৰু এটা কথা কৈ থওঁ যে আপোনালোক যদি কোনোবাই আৰু এনেকৈ নতুন বনাব বিচাৰে নতুনকৈ, তেতিয়াহ'লে মই যেতিয়া এই কটনৰ কাপোৰটো লৈছিলোঁ, প্ৰথমতে মই ফ্ৰেমটোত লগাই লৈছোঁ। তাৰপিছত মই আৰু অকণমান পানী আৰু হোৱাইট কালাৰটো মিক্স কৰি গোটেইখিনি ওপৰত মই অঁকাৰ আগতে ওপৰত মই এটা কোড হিচাপত মাৰিলোঁ। তেতিয়া মানে কাপোৰটো অলপ বেছি ডাঠ হয় আৰু ভাল হয় কৰিবৰ কাৰণে। সেইকাৰণে মই গোটেইখিনি মই যিবোৰ এমব্ৰইডাৰী হোপৰ ভিডিঅ' দেখিছে আপোনালোকে, সেইবোৰত গোটেই এটা এটা ওপৰত কোড বনোৱা থাকে, মানে মই হোৱাইট কালাৰেদি এটা কোড লগাই লওঁ, তেতিয়া মানে অকণমান দেখিবলৈ আৰু বেছি ভাল হয়। হেণ্ড এমব্ৰইডাৰীৰ কাৰণে বেলেগ বেলেগ কাপোৰো পায়, কিন্তু মই বেছিভাগ কটনৰ কাপোৰে ব্যৱহাৰ কৰি আহিছোঁ। আজিলৈকে মই তেনেকুৱা বেলেগ কাপোৰ ব্যৱহাৰ কৰা নাই এতিয়ালৈকে। পিছত যদি মই কৰোঁ আপোনালোকক জনাম বাৰু। ড্ৰেছৰ ডিজাইনটো কৰা হোৱাৰ পিছতে এইবাৰ মই চুলিৰ ডিজাইনটো কৰিছোঁ। প্ৰথমতে মই মাথাটো গোটেইখিনি কভাৰ কৰি লৈছোঁ, তেতিয়া মানে অকণমান চুলিটো মানে ডিজাইন দিবলৈ ভাল হয়, সেইটো কাৰণে মই এনেকৈ কৰি লৈছোঁ। তাৰপিছত মই হেয়াৰ ষ্টাইল বনাবৰ কাৰণে এনেকৈ সূতাবোৰ উলিয়াই ৰাখিছোঁ। চুলিৰ বেলেগ বিশেষ ডিজাইন নবনাওঁ মই, অকল বেনি গুঠাৰ কাৰণে অকণমান দীঘলকৈ এইটো ৰাখি লৈছোঁ। প্ৰথমতে মই এনেকৈ সমানকৈ কাটি লৈছোঁ সূতাখিনি, তাৰপিছত মই ইয়াতে বেনিৰ ডিজাইনটো বনাই দিম। ইয়াৰ পিছত মই অকণমান সূতাটো চুচি লৈছোঁ, তাৰপিছত মই এনেকৈ বেনি গাঁঠি দিছোঁ।
ইয়াত তাৰপিছত ব্ৰাউন কালাৰ সূতাৰে মই আকৌ বান্ধি দিছোঁ চুলিখিনি। ইয়াতে মই অকণমান মানে ডিজাইন এটা দিছিলোঁ বান্ধাটোতো, কিন্তু মই সেই ভিডিঅ'টো কৰা নহ'ল, সেইটো কাৰণে থাকি গ'ল। আৰু লগতে যিডাল সূতা মই ডিজাইনটো দিছিলোঁ পিছত আকৌ মই সেইটো চেঞ্জ কৰি দিছোঁ, তাতে মই ৰিবন বান্ধি দিছিলোঁ। মই এয়া এমব্ৰইডাৰী হপত বেলেগ ফুলৰ ডিজাইন ক'তো দিয়া নাই এইবাৰ, সেইটো কাৰণে মই ছোৱালীজনী ফুলৰ বুকে লৈ থকা চিষ্টেমত বনাব ওলাইছিলোঁ। তো মই অকণমান 3টা কালাৰ ব্যৱহাৰ কৰি ইয়াতে চিম্পল ফুলৰ ডিজাইন বনাইছোঁ। ফুলৰ ডিজাইনটো দিবৰ কাৰণে মই ৰেড কালাৰৰ সূতা, পিংক কালাৰ আৰু বেবী পিংকৰ সূতাটো ব্যৱহাৰ কৰিছোঁ, আৰু লগতে পাতৰ ডিজাইনটো দিবৰ কাৰণে গ্ৰীণ কালাৰৰ সূতা ব্যৱহাৰ কৰিছোঁ। পাতৰ ডিজাইনটো মই তলৰ চাইডে দিম আৰু একদম বুকে চিষ্টেমত এই ডিজাইনটো মই বনাইছোঁ। আপোনালোকে ঘৰত এনেকৈ চেষ্টা কৰিব পাৰে, এনেকুৱা সৰু প্ৰথমতে চিম্পলকৈ ডিজাইনবোৰ বনাবৰ কাৰণে চেষ্টা কৰিব পাৰে। কাৰোবাৰ হয়তো প্ৰথমতে আপোনালোকে নিজৰ ফ্ৰেণ্ড বা চিষ্টাৰ তেনেকৈ স্পেচিয়েল ফিল কৰাবৰ কাৰণে গিফ্ট দিব পাৰে। ময়ো বহুত নতুন হয় এই কামত, যিখিনি পাৰোঁ সেইখিনি আপোনালোকৰ ওচৰত দেখাওঁত। মোৰ কোনো তেনেকুৱা এক্সপিৰিয়েঞ্চ হোৱা নাই এতিয়াও। মই নিজে নতুন শিকিব ট্ৰাই কৰি আছোঁ, আৰু যিখিনি মই বনাওঁ সেইখিনি আপোনালোকৰ ওচৰত দেখাই আছোঁ। চ' আপোনালোকে এনেকৈ বনাব পাৰে, চেষ্টা কৰি চাব পাৰে, বহুত ধুনীয়া হয়। বুকে ডিজাইনটো বনোৱা হোৱাৰ পিছতে মই বেকগ্ৰাউণ্ডৰ কালাৰটো চেঞ্জ কৰি দিছোঁ। এনেকৈ মই প্ৰথমতে অকণমান পানী মিক্স কৰি লৈছোঁ, তাৰপিছত কালাৰৰ পৰিমাণটো বহুত বেছি কমকৈ লৈ লৈছোঁ, অকণমান কালাৰ মিক্স কৰি দিছোঁ। বেকগ্ৰাউণ্ডৰ কালাৰটো বেছিয়ে বগা হৈ আছিলে, সেইকাৰণে মই এনেকৈ অকণমান মিক্স কালাৰ কৰি দিছোঁ। কাৰণ মই যিটো বৰ্ডাৰ লাইনটো ব্যৱহাৰ কৰিছোঁ, মানে বৰ্ডাৰ দিবৰ কাৰণে লেচটো ব্যৱহাৰ কৰিছোঁ, সেইটো কমপ্লিটলি বগা হয়। তো মই যেতিয়া চাইছিলোঁ যে লগাই, তেতিয়া মানে ইমান এটা খাছ ভাল লগা নাছিলে, সেইকাৰণে মই বেকগ্ৰাউণ্ডৰ কালাৰটো অকণমান চেঞ্জ কৰি দি এতিয়া মই যিটো বৰ্ডাৰ লাইনটো মানে ফ্ৰেমত, সেইটো মই হোৱাইট কালাৰৰ লেচ লগাই দিম। এনেকৈ মই বেকগ্ৰাউণ্ডৰ কালাৰটো কমপ্লিট কৰিছোঁ। এতিয়া মই ফেব্ৰিকেটৰ গ্লুটো ইউজ কৰিছোঁ বৰ্ডাৰ লেচটো লগাবৰ কাৰণে। এনেকৈ গোটেইখিনি ফ্ৰেমত মই লগাই দিম। তাৰপিছত মই হোৱাইট কালাৰ ফ্লাৱাৰৰ ডিজাইনৰ লেচটো লগাই ল'ম। এয়া হ'ল লেচৰ ডিজাইনটো। ফ্ৰেমৰ ডিজাইনটো আপোনালোকৰ মতে যি ইচ্ছা সেনেকৈ ল'ব পাৰে, পটিও ল'ব পাৰে, নহ'লে বা হাফ মণি যিবোৰ পায়, মুকুতাৰ মণি টাইপ, এইবোৰো লগাব পাৰে আপোনালোকে। এয়া কমপ্লিট হৈ গ'ল। এইখিনি কমপ্লিট শুকাব দি যিখিনি কাপোৰ পিছ চাইডৰটো ওলোৱা আছে সেইখিনি মই গোটেই চিলাই দিম। তাৰপিছত এইখিনি পূৰা কমপ্লিট হৈ যাব, দিব পৰা হৈ গৈছে। এয়া আজিলৈ আহিছোঁ, বাই বাই।